মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক আজি মই ইংৰাজী গ্ৰামাৰৰ বিষয়ে শিকাম ইংৰাজী গ্ৰামাৰ শিকিবলৈ যোৱাৰ আগতে আমি টেন্সৰ বিষয়ে ভালকৈ জানিব লাগিব টেন্স মুখ্যতঃ তিনিবিধ সেইটো হৈছে এক নম্বৰ প্ৰেজেণ্ট টেন্স প্ৰেজেণ্ট টেঞ্চ মানে হৈছে বৰ্তমান কাল আৰু দুই নম্বৰ পাষ্ট টেন্স পাষ্ট টেন্স মানে হৈছে অতীত কাল আৰু ফিউচাৰ টেন্স ফিউচাৰ টেঞ্চ মানে হৈছে ভৱিষ্যৎকাল আৰু প্ৰত্যেকৰে চাৰিটাকৈ ভাগ আছে প্ৰেজেণ্ট টেন্সৰ চাৰিটা ভাগ পাষ্ট টেন্সৰ চাৰিটা ভাগ আৰু ফিউচাৰ টেন্সৰ চাৰিটা ভাগ আছে আহাচোন আমি প্ৰত্যেকৰে ভাগকেইটা জানি লওঁ লাহে লাহেকৈ চোৱাচোন মই কি কি লিখিছোঁ ইয়াত লিখিছা নহয় নাম্বাৰ ওৱান আই গিফ নাম্বাৰ টু আই এম গিভিং নাম্বাৰ থ্ৰী আই হেভ গিভেন এণ্ড নাম্বাৰ ফ'ৰ আই হেভ বিন গিভিং নহয় জানো প্ৰথম চেণ্টেন্সটোৱে যি কথা প্ৰকাশ কৰিছে সি সম্পূৰ্ণ হৈছেনে নাই তাক নিৰ্দিষ্টকৈ ধৰিব নোৱাৰি সেইবাবে কি হৈছে প্ৰথম চেণ্টেন্সটোৰ ভাৰ্বটোক প্ৰেজেণ্ট ইনডিফিনিট টেন্স বুলি কয় দেই দ্বিতীয় চেণ্টেন্সটোত স্পষ্টকৈ প্ৰকাশ পাইছে যে কথাটো কোৱাৰ সময়ত কামটো কণ্টিনিউৱিং অৰ্থাৎ হৈয়েই আছে মানে চলি আছে সেইবাবে এই চেণ্টেন্সটোৰ ভাৰটোক প্ৰেজেণ্ট কণ্টিনোৱাছ টেন্স বুলি কয় তৃতীয় চেণ্টেঞ্চটোত ধৰিব পাৰি যে কামটোক কমপ্লিটেড বা পাৰফেক্টেড বা সম্পূৰ্ণ হৈছে সেইবাবে এই চেণ্টেন্সটোৰ ভাৰটোক প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত থকা বুলি কোৱা হয় আৰু চতুৰ্থ চেণ্টেন্সটোত ভাৰ্বটোক প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনোৱাছ টেন্সত থকা বুলি কয় কাৰণ বাক্যটোৰ পৰা এনেকুৱা অৰ্থ প্ৰকাশ পায় যে কাম এটা অতীতৰ কোনো এটা সময়ত আৰম্ভ হৈ এতিয়াও কামটো হৈয়ে আছে গতিকে আমি প্ৰেজেণ্ট টেন্সৰ চাৰিটা ফৰ্ম পালোঁ নহয় জানো আমি ইতিমধ্যে গম পালোঁ কোনটো চেণ্টেঞ্চ কোনটো টেন্সত আছে তথাপি মই তোমালোকক আকৌ এবাৰ কৈছোঁ দেই ভালকৈ শুনি যাবা নম্বৰ ওৱানত কি আছে আই গিভ এইটো প্ৰেজেণ্ট ইনডিফিনিট অ'ৰ ছিম্পুল প্ৰেজেণ্ট টেন্সত আছে আৰু দুই নম্বৰটো আই এম গিভিং কোনটো টেন্সত আছে প্ৰেজেণ্ট কণ্টিনোৱাছ টেন্সত আছে থ্ৰী নম্বৰ আই হেভ গিভেন এইটো কোন টেন্সত আছে প্ৰেজেণ্ট পাৰফেক্ট আৰু চাৰি নম্বৰ আই হেভ বিন গিভিং এইটো কোনটো টেন্সত আছে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনোৱাছ বুজি পাইছা গোটেই ধুনীয়াকৈ মই তোমালোকক এটা এটাকৈ দেখুৱালোঁ নহয় জানো যিদৰে প্ৰেজেণ্ট টেন্সৰ চাৰিটা ফৰ্ম আছে সেইদৰে পাছ টেন্সৰ চাৰিটা ফৰ্ম আছে গতিকে আহাচোন আমি পাছ টেন্সৰ চাৰিটা ফৰ্মৰ বিষয়ে জানি লওঁ নাম্বাৰ ওৱান আই গেপ ফাষ্ট ইনডিফিনিট অ'ৰ চিম্পুল ফাষ্ট এই টেন্সত আছে নাম্বাৰ টু আই ৱাজ গিভিং পাষ্ট কণ্টিনিউৱাছ টেন্সত আছে গতিকে নাম্বাৰ থ্ৰী আই হেড গিভেন পাষ্ট পাৰফেক্ট টেন্সত আছে আৰু নাম্বাৰ ফ'ৰ আই হেড বিন গিভিং মানে এই চেণ্টেঞ্চটো পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত আছে প্ৰেজেণ্ট টেন্স আৰু পাষ্ট টেন্সৰ দৰে ফিউচাৰ টেন্সৰো চাৰিটা ফৰ্ম আছে সেইবোৰ হ'ল এক নম্বৰ আই উইল গিভ এই চেণ্টেন্সটো ফিউচাৰ ইনডিফিনিট অ'ৰ ছিম্পুল ফিউচাৰ টেন্সত আছে নাম্বাৰ টু আই উইল বি গিভিং এই চেণ্টেন্সটো ফিউচাৰ কণ্টিনোৱাছ টেন্সত আছে নাম্বাৰ থ্ৰী আই উইল হেভ গিভেন এইটো ফিউচাৰ পাৰফেক্ট টেন্সত আছে আৰু নাম্বাৰ ফ'ৰ আই উইল হেলভ বিন গিভিং এইটো ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত আছে এতিয়া বুজিলে নহয় প্ৰত্যেকৰে চাৰিটাকৈ ভাগ আছে যেনেকৈ প্ৰেজেণ্ট টেন্সৰ চাৰিটা পাষ্ট টেন্সৰ চাৰিটা আৰু ফিউচাৰ টেন্সৰ চাৰিটা ঠিক আছে আজিলৈ এই মনতে সামৰণি মাৰিছোঁ দেই থেংক ইউ